নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া বিচি ব্লগলৈ। এয়া মই খীৰ বনাইছিলোঁ। খীৰখিনি হ'ল চিৰাৰ। ভিডিঅ'টো আগবঢ়াইছোঁ, এশলৈকে চাই থাকিব। প্ৰথমতে মই গেছৰ ওপৰত এখন কেৰাহী পাতি লৈছোঁ। তাতে মই অকণমান ঘি দি লৈছোঁ, চাহ চামুচ জোখাৰে 1 চামুচমান হ'ব। আৰু তাতে কেইটামান মই ড্ৰাই ফ্ৰুটছ কাটি দিছোঁ, ফ্ৰাই কৰি ল'ম। এইকেইটা কাজু আৰু আলমণ্ড হয়। যদি কিচমিচ থাকে দিব পাৰে। লগতে গেছৰ ফ্লেমটো ল' কৰি মই ফ্ৰাই কৰি ল'লোঁ আৰু এয়া হৈ গ'ল ফ্ৰাই কৰা। এতিয়া মই ইয়াতে আৰু 1 চামুচ ঘি দি লৈছোঁ। আৰু তাতে মই 1 কাপ চিৰা লৈছোঁ, চাহ খোৱা কাপৰ জোখাৰে 1 কাপ হ'ব। আৰু চিৰাখিনি মই এতিয়া ভালদৰে ঘি ঠান খাই যোৱালৈকে অকণমান সময় ভাজি ল'ম। গেছৰ ফ্লেমটো ল' কৰিয়ে ভাজিম, বেছিকৈ ভাজিব নালাগে। জাষ্ট অকণমান, আৰু তাতে ভাজি লোৱা হোৱাত মই ইয়াতে গাখীৰ দি দিছোঁ। 0.5 লিটাৰতকৈ অকণমান বেছি হ'ব। 1 কাপ চিৰাত মই 0.5 লিটাৰতকৈ অকণমান বেছি গাখীৰ দিছোঁ। আৰু এইখিনি এতিয়া মই ভালদৰে সিজিবলৈ দিম। মাজে মাজে লৰাই লৰাই মই চিৰাখিনি ভালদৰে সিজিবলৈ দিছোঁ। আৰু এনেদৰে উতলি থাকোঁতে মই এতিয়া ইয়াতে 1 চামুচ গুড় দি দিছোঁ। গুড় দিলে গুড়ৰ গোন্ধটো মোৰ ভাল লাগে, গতিকে গুড় 1 চামুচ দি দিছোঁ। আৰু কালাৰটোও ধুনীয়া হয়, যদি বেয়া পায় তেতিয়া নিদিলেও কোনো কথা নাই। আৰু এনেদৰে গুড় দিয়াৰ পাছত কালাৰটো ধুনীয়া এটা ক্ৰীমৰ দৰে কালাৰ মাখ হৈ আহিছে। আৰু এতিয়া মই ইয়াতে সোৱাদ অনুসৰি চেনি দি দিছোঁ। গুড়খিনিয়ে মিঠা নহয় গতিকে চেনি দি লৈছোঁ। চেনিটো নিজৰ সোৱাদ অনুসৰি দি ল'ব পাৰি। আৰু কাটি লোৱা যিকেইটা মই ফ্ৰাই কৰি লৈছিলোঁ, ড্ৰাই ফ্ৰুটছকেইটা দি দিছোঁ। ইলাচিও লগতে দি দিব পাৰি, ভাল লাগে অকণমান ইলাচি দিলে গোন্ধটো। আৰু কাষত লাগি থকাখিনিও মই এনেদৰে এটা পাতেৰে এৰাই দিছোঁ। এইখিনি খীৰ ৰেডি হৈছে আৰু মোৰ ডাঠ হৈ আহিছে। আৰু ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব, আৰু নতুনকৈ চোৱাসকলে চেনেলটো ছাবস্ক্রাইব কৰিব। এয়া মোৰ ৰেডি হৈ গ'ল খীৰখিনি। এতিয়া মই এটা পাত্ৰত কাঢ়ি লৈছোঁ, গৰমে গৰমে পৰিৱেশন কৰিলে খুবেই ভাল লাগে। এতিয়া মই ইয়াতে 1টা আলমণ্ড আৰু 1টা কাজু দি মই পৰিৱেশন কৰিছোঁ। আৰু 1টা চাউণ্ড শুনি আছে নিশ্চয়, ফ'কাচিঙৰ, সেইটো ইগনোৰ কৰিব। মই থকা ওচৰতে এখন খেল হৈ আছে, খেলৰ চাউণ্ডটো আহি আছে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।